ছাত্ৰ ছাত্ৰীসকল যোৱা ক্লাছটোত আমি গুটি পাঠটোৰ প্ৰথম খণ্ডটো আগবঢ়ালোঁ যিসকলে চোৱা নাই তোমালোকে ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা প্ৰথম খণ্ডটো চাই ল'বা আৰু প্ৰথম খণ্ডটোৰ লগত জড়িত আমি কুৱেশ্যন আনচাৰসমূহ কৈ গৈছিলোঁ আৰু তাতে তোমালোকৰ যিটো প্ৰশ্নাৱলী আছিলে প্ৰশ্নাৱলীত এটা কুৱেশ্যন আছিলে কুৱেশ্যন নাম্বাৰ টুটো যে খেতিয়ক এজনে দহ মিটাৰ বাঁহুৰ বৰগা খেতি পথাৰ এখনৰ সীমাৰে চল্লিছ ছেকেণ্ডত ভ্ৰমণ সম্পূৰ্ণ কৰে দুই মিনিট বিছ ছেকেণ্ড সময় অতিবাহিত হোৱাৰ পিছত প্ৰাৰম্ভিক অৱস্থানৰ পৰা তেওঁৰ শৰণৰ মান কিমান হ'ব ঠিক আছে কি বুলি কৈছে এখন বৰগাকাৰ এনেকুৱা ধৰণৰ পথাৰ হ'ল এখন বৰগাকাৰ এনেকুৱা ধৰণৰ পথাৰ খেতিয়কজনে ইয়াত আৰম্ভ কৰে আৰু এনেকৈ সম্পূৰ্ণ কৰে আৰু বৰগাকাৰ পথাৰখনৰ বাঁহৰ দিশ কিমান দিয়া আছে দহ মিটাৰ মই তোমালোকক কুৱেশ্যনটো ইয়াত জাষ্ট বুজাই দিওঁ তোমালোকে লিখাখিনি মই কপিটো দি দিম তোমালোকে লিখাখিনি লিখি ল'ব পাৰিবা ঠিক আছে এতিয়া বৰগাকাৰ পথাৰখনৰ বাঁহৰ দিশ কিমান চল্লিছ মিটাৰ আৰু তেওঁৰ এভা এপাক সম্পূৰ্ণ কৰিবলৈ কিমান লাগে চল্লিছ ছেকেণ্ড সম্পূৰ্ণ লাগে সম্পূৰ্ণ এপাক কৰিবলৈ চল্লিছ ছেকেণ্ড সম্পূৰ্ণ লাগে আৰু এই এটাত কিমান টেন মিটাৰ কৰি গতিকে এটা বাহু টেন মিটাৰ এইটো গোটেই বৰ্গ গতিকে আমি কি কৰিব লাগিব এইটো টেন মিটাৰ এইটো টেন মিটাৰ এইটো টেন মিটাৰ এইটো টেন মিটাৰ এই গোটেইকেইটা কিমান টেন মিটাৰ টেন মিটাৰ টেন মিটাৰ গতিকে তেওঁ মানে চল্লিছ ছেকেণ্ডত কিমান দূৰ যায় টেন প্লাছ টেন প্লাছ টেন প্লাছ টেন ফৰ্টি ফৰ্টি মিটাৰ যায় চল্লিছ ছেকেণ্ডত চল্লিছ ছেকেণ্ড সময়ত তেওঁ কিমান এপাক মাৰে ফৰ্টি মিটাৰ এতিয়া কৈছে যে তেওঁ দুই মিনিট বিছ ছেকেণ্ড দুই মিনিট বিছ ছেকেণ্ড সময়ত তেওঁ প্ৰাৰম্ভিক অৱস্থাৰ পৰা তেওঁৰ শৰণৰ মান কিমান হ'ব হয়নে এতিয়া দুই মিনিট বিছ ছেকেণ্ডত তেওঁ প্ৰাৰম্ভিক অৱস্থা কি হ'ব অন্তিম অৱস্থা কি হ'ব আমাক সেই দুটা লাগিব কাৰণ শৰণ উলিয়াব হ'লে আমাক প্ৰাৰম্ভিক অৱস্থা আৰু অন্তিম অৱস্থাৰ মাজৰ ন্যূনতম দূৰত্বটো লগা হয় আমি আগৰ ক্লাছত কৈছোঁ হয়নে এতিয়া এইটো ধৰা মানুহজনে ইয়াতে আৰম্ভ কৰে খেতিয়কজন এইজন ইয়াতে তেওঁ আৰম্ভ কৰে এইটো প্ৰাৰম্ভিক অৱস্থান হ'ল এ এতিয়া এৰ পৰা তেওঁ গৈ আছে এনেকৈ এনেকৈ গৈ আছে এবাৰত কিমান গ'ল চল্লিছ ছেকেণ্ড আকৌ এবাৰত চল্লিছ ছেকেণ্ড আকৌ এবাৰত চল্লিছ ছেকেণ্ড তেনেকৈ ঘূৰি থাকিব এতিয়া দুই মিনিট বিছ ছেকেণ্ড মানে কিমান সময় হ'ব দুই মিনিট বিছ ছেকেণ্ড মানে হ'ব দুই এক মিনিটত চল্লিছ দুই মিনিটত দুই পূৰণ ষাঠি যোগ বিছ অৰ্থাৎ দুই ছয় গুণ বাৰ ওৱান টুৱেণ্টি প্লাছ টুৱেণ্টি ছেকেণ্ড হয়নে গতিকে এশ চল্লিছ ছেকেণ্ড দুই মিনিট বিছ ছেকেণ্ডত তেওঁ কিমান যাব এশ চল্লিছ ছেকেণ্ড যাব গতিকে এপাকত কিমান যায় চল্লিছ আকৌ এপাকত চল্লিছ আকৌ এপাকত চল্লিছ তিনি চল্লিছ কিমান এশ বিছ তিনি পাক মাৰোঁতে তেওঁ এশ বিছত পালেহি ইয়াত হ'ল এনেকৈ গ'ল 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 চল্লিছ আকৌ গ'ল গ'ল চল্লিছ চল্লিছে চল্লিছ আশী আকৌ গ'ল চল্লিছ এশ বিছ তাৰপিছত এইখিনি দহ এশ ত্ৰিছ এইখিনিৰ পৰাখিনি পাওঁতে এশ ত্ৰিছ এইখিনিৰ পৰা এইখিনি পাওঁতে এশ চল্লিছ মানে যেতিয়া এশ চল্লিছ ছেকেণ্ড হ'ব তেতিয়া তেওঁ এই পজিশ্যনটোত থাকিব এতিয়া এ পজিশ্যন হ'ল প্ৰাৰম্ভিক আৰু চি পজিশ্যন হ'ল অন্তিম এই প্ৰাৰম্ভিক এ পজিশ্যন আৰু চি পজিশ্যনৰ মাজৰ তোমাৰ শৰণ লাগে এতিয়া এ আৰু চিৰ মাজৰ দূৰত্ব যদি চোৱা তোমালোকে এই এইটো পদ হ'ব ইয়াৰ পৰা ইয়ালৈ ইয়াৰ পৰা ইয়ালৈ অৰ্থাৎ টেন প্লাছ টেন কৰিলে তোমালোকে পাবা দূৰত্ব কিন্তু শৰণ বুলি ক'লে আমি এইহঁত এ আৰু চিৰ মাজৰ ন্যূনতম দূৰত্ব কোনটো হ'ব শৰণ যদি উলিয়াবলগীয়া হয় তেতিয়াহ'লে এ আৰু চিৰ মাজৰ ন্যূনতম দূৰত্ব হ'ব এইটো এই যিটো আমি ষ্ট্ৰেইট যিটো মাৰিম শ্বৰ্টকাটটো সেই শ্বৰ্টকাটটো হ'ব শৰণ অ'কে এতিয়া এ আৰু চি মানে তোমালোকক এই বস্তুটো উলিয়াব লাগে এ চি উলিয়াব লাগে এতিয়া এইটো এটা বৰ্গ এডাল এডাল কৰ্ণ গতিকে এইটো এটা কি টি বুজাব এই ট্ৰিভুজটো এ চি ডি এটা কি টিব যাব সমকোণী টিভুজ গতিকে সমকোণি ট্ৰিভুজত এটা পাইথাগ্ৰেজৰ সূত্ৰ আছে হয়নে পাইথাগুৰেজৰ সূত্ৰমতে আমি কি পাওঁ কৰ্ণ স্কোৱাৰ ইকুৱেল ভূমি স্কোৱাৰ প্লাছ লম্ব' স্কোৱাৰ হয়নে গতিকে আমি পাইথাগজৰ সূত্ৰটো যেতিয়া ইউজ কৰিম কৰ্ণস্কোৱাৰ ক'ল ভূমি স্কোৱাৰ প্লাছ লম্বৰ স্কোৱাৰ ইয়াতে কৰ্ণ হ'ব এইডাল ভূমি হ'ব এইডাল লম্ব এইডাল গতিকে ভূমি দিয়া হৈ আছে লম্ব দিয়া হৈছে তুমি কৰ্ণডাল উলিয়াই দিব লাগে লম লম্ব আৰু ভূমি ইউজ কৰি তোমালোকে কৰ্ণটো উলিয়াই দিলে কি পাবা এই কৰ্ণডালৰ দিশটো অৰ্থাৎ শৰণটো পাবা এতিয়া আমি উলিয়াই চাওঁ আহাচোন তোমালোকে কি বুলি লিখিবা লিখাটো মই দিয়ে দিম বাৰু এ বি চি সমকোণি এ চি ডি সমকোণি ত্ৰিভুজৰ পৰা পাওঁ আমাৰ কৰ্ণৰ স্কোৱাৰ কি এ চি স্কোৱাৰ কৰ্ণৰ স্কোৱাৰ ইকুৱেল ভূমি স্কোৱাৰ ভূমি হ'লেতো এ ডি স্কোৱাৰ প্লাছ লম্বৰ স্কোৱাৰ মানে চি ডি স্কোৱাৰ হ'ল এতিয়া যদি তোমালোকে এ চি লোৱা তেতিয়াহ'লে কি হ'ব ইফালে গৈ ৰুট অভাৰ আহি যাব ইফালে স্কোৱাৰ আছিল সেইফালে ৰুট অভাৰ ৰুট অভাৰ এ ডি স্কোৱাৰ প্লাছ চি ডি স্কোৱাৰ এতিয়া এ ডি মানে কিমান এ ডি মানে টেন টেন স্কোৱাৰ আৰু চি ডি মানে কিমান টেন স্কোৱাৰ গতিকে টেন স্কোৱাৰ টেন স্কোৱাৰ মানে দুটা টেন স্কোৱাৰ আছে হয়নে নহয় বা আমি এইটো মানে হাণ্ড্ৰেড সেইটো মানে হাণ্ড্ৰেড টু হাণ্ড্ৰেড এনেকৈ ক'ব পাৰোঁ টু হাণ্ড্ৰেড পালা এতিয়া টু হাণ্ড্ৰেডটো কেনেকৈ লিখিব পাৰা টেন স্কোৱাৰ ইনটো টু মানে হাণ্ড্ৰেড ইনটো টু এতিয়া টেন স্কোৱাৰটোত ওলাই আহিব টেন ওলাই আহিব ভিতৰত থাকিব ৰুট টু হয়নে টেনটো ওলাই আহিব কাৰণ স্কোৱাৰ আছে স্কোৱাৰ ৰুট কেঞ্চেল যাব টেনটো ওলাই আহিব গতিকে তোমালোকৰ শৰণ যিটো হ'ব এ চি নিৰ্ণয় শৰণ পাবা টেন ৰুট টু মিটাৰ ঠিক আছে বাকী যিখিনি তোমালোকৰ কালি খণ্ডটোৰ লগত জড়িত যিখিনি কুৱেশ্যন এনচাৰ সেইখিনি মই তোমালোকক দি দিম তোমালোকে সেইখিনি চাই তোমালোকৰ প'ষ্ট কৰি ল'বা ভিডিঅ'টো প'জ কৰি লৈ তোমালোকৰ কপিত এইখিনি লিখি ল'বা ঠিক আছে কালি পঢ়ুৱাবিলাকৰ ভিতৰত আছিলে গতি কাক বোলে তাৰপিছত আছিলে প্ৰসংগবিন্দু কাক বোলে শৰণৰে সি গতি কাক বোলে এইখিনি কথা কালি কোৱা হৈ গৈছে তাৰপিছত দূৰত্ব আৰু শৰণ বুলিলে কি বুজাই এইখিনি কালি বুজাই দিছিলোঁ তোমালোকে এইখিনি ইয়াৰ পৰা লিখি লোৱা দূৰত্ব আৰু শৰণ টুত আছিলে যে বস্তু এটাই এক নিৰ্দিষ্ট দূৰত্ব অতিক্ৰম কৰিলে শৰণ সৈন্য হ'ব পাৰে নেকি সেইটো চাই ল'বা লিখি ল'বা তাৰপিছত খেতিয়কজনৰ যিটো অংক সেইটো আজি বুজাই দিলোঁ ভালকৈ ইয়াৰ পৰা চাই তোমালোকে ভিডিঅ'টো প'জ কৰি লিখি ল'বা তাৰপিছত তোমালোকৰ কুৱেশ্যন নাম্বাৰ থ্ৰীত আছিলে এইকেইটা কোনটো সত্য সেইখিনি যোৱাকালি বুজাই দিছিলোঁ ইয়াৰ পৰা চাই তেওঁ লিখি ল'বা আজি ঠিক আছে আজিলৈ এইখিনিতে থাকক